চান্দাৰ চৰ্চা ৰাজ্যত এতিয়া ঠাণ্ডাৰ সমানে সমানে চলিছে চান্দাৰো চৰ্চা। চান্দা সংস্কৃতি ৰুধিবলৈ তৎপৰ মুখ্যমন্ত্ৰী, আনহাতে মুখ্যমন্ত্ৰীৰ বিপৰীত স্থিতিত বিৰোধী তথা জাতীয় সংগঠনৰ নেতা। কিছুদিনৰ পৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখত বাৰুকৈয়ে শুনা গৈছে চান্দা সংস্কৃতিৰ ৰোধৰ কথা। চান্দা সংস্কৃতি নোহোৱা কৰাৰ বাবে আইন প্ৰণয়নৰো কথা কৈছিল মুখ্যমন্ত্ৰীয়ে। তাৰ পাছৰ পৰাই ৰাজহুৱা সভাতো মুখ্যমন্ত্ৰীৰ ভাষণত স্থান পাইছে এই চান্দা সংস্কৃতিৰ প্ৰসংগই। স্বইচ্ছাই আগবঢ়োৱা দান বৰঙণিৰে বিহু পাতিলে ভাল। মাৰোৱাৰী সমাজৰ পৰা বা ব্যৱসায়ী সমাজৰ পৰা বিহুৰ চান্দা অনাতকৈ তেখেতসকলে যদি নিজেই এখন বিহু পাতে, নিজকে অসমীয়া অসমীয়া অনুভৱ হ'ব আৰু তেওঁলোকেও গৌৰৱ অনুভৱ কৰিব। এইবিলাকত বহুত ব্যৱসায়ীৰ ওচৰত গৈ টকা পইচা খুজি থাকিলে সেই ব্যক্তিসকলক আচলতে সন্মান জনোৱা নহয়, তেওঁলোকক এক প্ৰকাৰ ক'ব গ'লে অপমানেই কৰা হয়। মুখ্যমন্ত্ৰীৰ এনে মন্তব্যৰ পাছতেই বিৰোধী জাতীয় দল সংগঠনৰ মাজত খুবেই চৰ্চিত হৈছে চান্দা সংস্কৃতিৰ কথা। চান্দাৰ চৰ্চাত ভাগ লৈছে ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়েও। অসমত আটাইতকৈ বেছি চান্দা তোলে বিজেপি দলে। বিজেপি হ'ল ডনেশ্যন মাষ্টাৰ। সেই ডনেশ্যন মাষ্টাৰে এতিয়া বেলেগক ডিষ্টাৰ্ব দিবৰ কাৰণে জাতীয় সংগঠনবিলাক যে আমাৰ আছে নহয়, জাতীয় সংগঠনবিলাকে যিবিলাক প্ৰগ্ৰেম কৰি আছে সেই প্ৰগ্ৰেমবিলাকক ডিষ্টাৰ্ব দিবৰ কাৰণে নিশ্চিতভাৱে এটা কথা কিন্তু খাটাং যে কোনেও দাবী ধমকি দি ডনেশ্যন কেতিয়াও তুলিব নোৱাৰে, কিন্তু বিজেপিয়েতো ব্লেকমেইল কৰিয়ে ডনেশ্যন তুলি আছে। চান্দা সংস্কৃতিৰ প্ৰসংগত মুখ্যমন্ত্ৰীৰ বিপৰীত স্থিতিত সদৌ অসম ছাত্ৰ সন্থা। মুখ্যমন্ত্ৰীক চান্দা সংস্কৃতিৰ সদাগৰ আখ্যা আছুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ, লগতে চান্দাৰ সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ পূৰ্বৰ ইতিহাসো সোঁৱৰালে আছুৰ সাধাৰণ সম্পাদকগৰাকীয়ে। ছাত্ৰ সন্থা কৰি থকাৰ সময়তে হওক, আমি বিভিন্ন সংবাদ মাধ্যম হওক, বিভিন্ন অনুষ্ঠানত হওক বা বিভিন্ন ব্যক্তিৰ মুখত শুনিবলৈ পাইছোঁ যে এইগৰাকী ব্যক্তিয়ে আছিল এই বেপাৰখনৰ সদাগৰ, এইগৰাকী ব্যক্তিয়ে ধন দাবী কৰি পাণবজাৰ থানাত কেনেকৈ থাকিছিল সেই কথা বতৰাবিলাক ৰাইজে এতিয়া জানে। গতিকে পাণবজাৰ থানাত ধন দাবী কৰি যিগৰাকী ব্যক্তি গ্ৰেপ্তাৰ হ'বলগীয়া হৈছিল সেইগৰাকী ব্যক্তিৰ মুখত আকৌ এতিয়া চান্দা সংস্কৃতিৰ কথা আহিছে, গতিকে এইবিলাক হাঁহি উঠা কথা। শেহতীয়াভাৱে চলি থকা চান্দাৰ চৰ্চাত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে জুবিন গাৰ্গেও। আওপকীয়াকৈ মুখ্যমন্ত্ৰীৰ বক্তব্যকে যেন সমৰ্থন জনালে শিল্পীগৰাকীয়ে। বিহু প্ৰগ্ৰেমবিলাক আচলতে সেই দান বৰঙণিৰ পৰাই কৰে, আগৰ পৰা সেইটো ছিষ্টেম, সেইটো নহ'লে প্ৰগ্ৰেম পাতিব নোৱাৰিব। কথাটো হ'ল সেইটো চান্দাৰ নামত বহুতে হেৰিও কৰে, বেয়া কামো কৰে, হঠাৎ হঠাৎ এটা এটা সংগঠন জন্ম হৈ যায় ন অসমত, সেইবিলাক বন্ধ কৰিবৰ কাৰণেহে কৈছে আচলতে। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।